নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অসম ফিউচাৰ ইউটিউব চেনেল। আশা কৰোঁ আপোনালোক সকলোৰে খবৰ ভাল। তো আজিৰ এই ভিডিঅ'টোত শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্স অৰ্থাৎ SSUHS CEE কমন এণ্ট্ৰেন্স এক্সামিনেশ্যন 2026 আফটাৰ ৰিজাল্ট তো ৰোডমেপ আলোচনা কৰিম। তো ইয়াৰ নেক্সট প্ৰচেছ কি, তো আপোনালোকক এইবাৰ পূৰা এটা গাইড লৈ পূৰা এটা ফটো তো গাইড লৈ কিনে আপোনালোকক মাজত সকলোবিলাক ডিটেইলছ দেখাই দিম। তো CEE কাউন্সিলিঙৰ ওপৰত অলৰেডি এটা ভিডিঅ' বনাইছিলোঁ, আপোনালোকে সেইটো চাই ল'ব পাৰে। তো এইটোত প্ৰথমৰ পৰা ৰিজাল্টৰ পিছৰ পৰা কি ষ্টেপ লাষ্টলৈকে সকলোবিলাক আপোনালোক দেখাই দিম। তেওঁলোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব। তো যদি আপোনালোকৰ চেনেলটো প্ৰথমবাৰৰ কাৰণে আহিছে ছাবস্ক্ৰাইব কৰি থৈ দিব, লগতে আমাৰ হোৱাটছআপ টেলিগ্ৰাম গ্ৰুপতো জইন ল'ব। ইয়াৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে। তো এতিয়া আপোনালোকক ডিছপ্লেত দেখাই দিছোঁ। তো ইয়াতে দিয়া আছে SSUHS CEE ৰিজাল্ট 2026, যিটো অলৰেডি মুকলি হৈ গৈছে। তো মাৰ্ক আৰু ৰেংকটো আহি গৈছে, স্ক'ৰ কাৰ্ড। তাৰে পিছত কি আছে সকলোবিলাক আপোনালোকক দেখাই দিম। তো এতিয়া আমি আমাৰ ডিছপ্লেত আপোনালোকক লৈ গৈছোঁ। তো ডিছপ্লেত সকলোবিলাক আপোনালোকক এক্সপ্লেইন কৰি দিম। এইখন ৰোডমেপৰ ইমেজখন হয়, আপোনালোকৰ মাজত আগবঢ়াইছোঁ। তো ৰিজাল্টটো ঘোষণা হৈ গ'ল, ষ্টেপ 1 ডান। তো এতিয়া কি কৰিব লাগিব, আপোনালোকে ৱেইট ফৰ কাউন্সিলিং নটিচ। তো কাউন্সিলিঙৰ নটিচ এতিয়ালৈকে নাই দিয়া। তো SSUHSৰ ৱেবছাইটত ইয়াৰে কাউন্সিলিং নটিচটো ৰিলিজ হ'ব। এতিয়া SSUHSৰ ৱেবছাইটত জেনেৰেল নটিফিকেশ্যন বুলি এটা ছেকশ্যন আছে, নহ'লে এণ্ট্ৰেন্স এক্সামিনেশ্যন বুলি এটা ছেকশ্যন আছে। তো তাত ইয়াৰে নটিফিকেশ্যন আহি যাব। তো এতিয়ালৈকেতো ইয়াৰে নটিফিকেশ্যনখন নাই অহা, যেতিয়া আহে আমি জনাই দিম। তো বহুতে নটিফিকেশ্যন দিছে নে দিয়া নাই সেইটো সুধি আছিলে। তো নটিফিকেশ্যনখন নেক্সট উইকলৈকে আহি যাব। তো অতি শীঘ্ৰে নটিফিকেশ্যন আহি যাব। তো নটিফিকেশ্যনত ইয়াৰে এপ্লিকেশ্যন ফৰ্মৰ লিংক বা কেতিয়া পাব্লিছ হয় এইবিলাক দি দিব। তাৰপিছত অনলাইন কাউন্সিলিং ৰেজিষ্ট্ৰেশ্যন। তো যেতিয়া নটিচ দিব, নটিচত তাৰিখটো মেনশ্যন কৰি দিব, এটা টাইম পিৰিয়ড দিব, প্ৰায় 5 ডেজ মানৰ টাইম পিৰিয়ড দিয়ে। তো সেই টাইম পিৰিয়ডৰ ভিতৰত আপোনালোকে কাউন্সিলিংটো কৰিব লাগিব অনলাইনৰ জৰিয়তে। তো কাউন্সিলিং হৈ গ'ল। তো কাউন্সিলিঙত তেতিয়া আপোনালোকে চইচ ফিলিং, তো কলেজ আৰু কৰ্চ প্ৰিফাৰেঞ্চ দিব লাগিব আৰু ফিজটো পে'মেণ্ট কৰিব লাগিব। কাউন্সিলিং প্ৰায় 800ৰ পৰা 1000 টকা কাউন্সিলিং ফিজ লয়। তো আপোনালোকে কাউন্সিলিংটোৰ কাৰণে ফিজটো পে'মেণ্ট কৰিব লাগিব। যদি ফিজটো পে'মেণ্ট নকৰে সেইটো ইনকমপ্লিট বুলি ধৰা হ'ব। আৰু আপোনালোকৰ ইয়াতে কাউন্সিলিং নকৰাকৈ মেৰিট লিষ্টত নাম আহে নেকি বহুতে সোধে। তো কাউন্সিলিংটো কৰিবই লাগিব। কাউন্সিলিঙৰ পিছতে আপোনালোকে ইয়াতে চিলেক্টেড লিষ্টত যদি সকলোবিলাক ৰেংক ঠিকে থাকে, ভাল ৰেংক থাকে, তেনেহ'লে চিলেক্টেড লিষ্টত নাম আহিব। তো হৈ গ'ল চইচ ফিলিং আৰু ফিজ পে'মেণ্ট। তাৰে পিছত কি, তাৰে পিছত এই দুটা অপশ্যন মাৰ্চ ছেমে হয়, চিট এলটমেণ্ট ৰিজাল্ট অৰ চিলেক্টেড কেণ্ডিডেট লিষ্ট এণ্ড এডমিশ্যন নটিচ। তো ইয়াৰে যিটো কাউন্সিলিং আছে, কাউন্সিলিংটো শেষ হোৱাৰ কিছুদিন পিছত SSUHSৰ ফালৰ পৰা চিট এলটমেণ্ট ৰিজাল্ট বা চিলেক্টেড কেণ্ডিডেটৰ লিষ্ট পাব্লিছ কৰে। তো কোনে কোনখন কলেজত চিলেক্ট হৈছে এইবিলাকৰ লিষ্ট তেওঁলোকৰ ফালৰ পৰা পাব্লিছ কৰি দিব। তো তাত লগতে এডমিশ্যন নটিচখন থাকিব। তো এডমিশ্যনৰ নটিচখনত এডমিশ্যনৰ ডেট লিখা থাকিব। তো এডমিশ্যন মেইনলি 2 দিনৰ কাৰণে দিয়ে। তো 2টা দিন দিয়ে, যিকোনো এটা দিনত আপোনালোকে এডমিশ্যনটো ল'ব পাৰে। তো এডমিশ্যন নটিচ, তো এডমিশ্যনৰ ডকুমেণ্টখিনিও মেনশ্যন থাকে কি ডকুমেণ্ট লাগিব। তাৰে পিছত তো 7 নম্বৰ পইণ্টটো হৈ গ'ল ৰিপৰ্ট টু এলটেড কলেজ। তো যিখন চিলেক্টেড কেণ্ডিডেটৰ লিষ্ট আছে, তো সেই চিলেক্টেড কেণ্ডিডেটৰ লিষ্টত আপোনালোকৰ কলেজখনৰ নাম লিখা থাকিব, কোনখন কলেজত চিট পাইছে। ছাপ'জ AMCH, GMCH এনেকৈ কলেজৰ নাম লিখা থাকে। তো তাত আপোনালোকে গৈ কিনে ৰিপৰ্ট কৰিব লাগিব। তো অৰিজিনেল ডকুমেণ্টবিলাক সকলোবিলাক লৈ কিনে তো আপোনালোকে চিট পোৱা কলেজখনত যাব লাগিব। তো যিটো ডেট দিছে, 2টা ডেট দিব, সেই দুটাৰ যিকোনো এটা ডেটত যাব লাগে। তাৰপিছত তাত ডকুমেণ্ট ভেৰিফিকেশ্যন হয়। তো আপোনালোকৰ ডকুমেণ্টবিলাক ঠিকে থাকে আছে নে নাই, তো সকলোবিলাক চাব। তো কিছুমানৰ গ্ৰেছ মাৰ্কো থাকিব পাৰে, গ্ৰেছ মাৰ্ক বা ইণ্ডিভিজুৱেলি ছাবজেক্টবিলাকত পাছ হৈছে নে নাই। তো যিবিলাক নটিচত যিবিলাক ডকুমেণ্ট মেনশ্যন থাকে, সেই ডকুমেণ্টবিলাক আছে নে নাই সকলোবিলাক চেক কৰিব। তো তাৰে পিছত আপোনালোকৰ মেডিকেল টেষ্ট হ'ব। তো মেডিকেল টেষ্ট সেইখন কলেজতে হয়, তো যিখন কলেজত আপোনালোকে চিট পাইছে। তো মেডিকেল টেষ্টত ইমান বৰ বিশেষ নহয়। তাৰপিছত আপোনালোকৰ মেডিকেল ফিটনেছ চাৰ্টিফিকেট এখন লাগিব, সেইখন মেডিকেল টেষ্টৰ পিছতে দি দিব। তো সকলোবিলাক ঠিকে থাকে থকাৰ পিছত আপোনালোকে চিট পোৱা কলেজখনতে আৰু ফৰ্ম ফিল আপ কৰিব লাগিব। তো কিছুমান ফৰ্ম দিব, সেইবিলাক ফিল আপ কৰিব লাগিব ছেম ডে। তো মেডিকেল টেষ্টৰ পিছত ছেম ডে আপোনালোকে ফৰ্মবিলাক ফিল আপ কৰিব লাগিব। ফিল আপ কৰি কিনে তাত জমা দিব লাগিব আৰু এডমিশ্যন ফিজটো দিব লাগিব। তো এডমিশ্যন ফিজ কোৰ্চ ৱাইজ বেলেগ বেলেগ হয়। তো আমি স্পেচিফিক কোৰ্চৰ যেতিয়া ভিডিঅ' বনাম তেতিয়া কোৰ্চ ফিজবিলাক কৈ দিম। আৰু BSc নাৰ্ছিঙৰ পডকাষ্টত BSc নাৰ্ছিঙৰ এডমিশ্যন ফিজ কিমান হয়, তো সেইটো দিয়া আছে। সেই ভিডিঅ'টো আপোনালোকে ডেছক্ৰিপশ্যনৰ পৰা চাই ল'ব পাৰিব। তো এডমিশ্যন ফিজ হৈ গ'ল আপোনালোকৰ, তাৰপিছত এডমিশ্যনটো ফাইনেলি ডান। তো এডমিশ্যনটো ডান হৈ গ'ল। তাৰপিছত ইয়াতে ক্লাছ ষ্টাৰ্ট। তো এডমিশ্যনৰ পিছত কেইদিনমান পিছত কলেজৰ পৰা আপোনালোকক ইনফৰ্ম কৰি দিব, আৰু কলেজৰ পৰা হোৱাটছআপ গ্ৰুপো খুলি দিয়ে। তো হোৱাটছআপ গ্ৰুপত আপোনালোকক ইনফৰ্ম কৰি দিয়ে ক্লাছ কেতিয়াৰ পৰা ষ্টাৰ্ট হয়। তো এইখিনি আপোনালোকে গম পালে। তো
তো আৰু দুটামান পইণ্ট আছে আপোনালোকক জনাই আছোঁ। তো যেতিয়া আপোনালোকে অসম ফিচাৰৰ পেড কাউন্সেলিং গ্ৰুপত জইন হৈ ল'ব বিচাৰে তেনেহ'লে জইন হ'ব পাৰিব। তো ইয়াতে আপোনালোকৰ নাম্বাৰটো দিয়া আছে 9707049838। তো এই নাম্বাৰটোত আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। 99 ৰুপিজ হয়। তো ইয়াতে আপোনালোকে কি বেনিফিট পাব, তো ইয়াতে এক্সপিৰিয়েঞ্চ বা চিনিয়ৰ্ছ আপোনালোকৰ থাকিব, 24/7 আপোনালোকে আপডেটবিলাক পাই থাকিব, তাৰপিছত টাইম টু টাইম আপডেট পাব। তো কাউন্সেলিঙৰ পৰা এডমিশ্যনৰ সকলোবিলাক আপডেট আপোনালোকে গ্ৰুপটোত পাই যাব, আৰু PDF বিলাক ডাইৰেক্ট PDF চেণ্ড কৰা হ'ব। আৰু গ্ৰুপটোত কিছুমান কলেজৰ আপোনালোকৰ চিনিয়ৰ থাকিব, তো তেওঁলোকে আপোনালোকক গাইড কৰিব। তো এই গ্ৰুপটোত আপোনালোকে জইন হ'ব পাৰিব। হোৱাটছআপ নাম্বাৰটোত মেছেজ দিব, আপোনালোকক ডিটেইলছখিনি পঠাই দিয়া হ'ব। তো এতিয়া ইয়াতে যেতিয়া মেৰিট লিষ্ট দিয়ে, তো সিলেক্টেড কেণ্ডিডেটৰ লিষ্টৰ পিছত যিটো ডকুমেণ্ট ভেৰিফিকেশ্যন হয়, তো ডকুমেণ্ট ভেৰিফিকেশ্যনত আপোনালোকৰ যদি সকলোবিলাক ডকুমেণ্ট ঠিকে থাকে নাথাকে বা ইলিজিবল ক্ৰাইটেৰিয়া এইবিলাক নাথাকে তেনেহ'লে আপোনালোকৰ ৰিজেক্ট হয়। আৰু আপোনালোকৰ বহুতে সোধে যে যিমান তাৰিখ দিয়ে, 2টা তাৰিখ দিয়ে, সেই 2টা তাৰিখত এডমিশ্যন নল'লে পিছত ল'ব পাৰি নেকি? তো তেনেকুৱা নহয়, সেই 2টা তাৰিখতে আপোনালোকে এডমিশ্যন ল'ব লাগিব। তো আপোনালোকৰ কিবা প্ৰব্লেম হ'লে আপোনালোকৰ সেইটো নিজা প্ৰব্লেম, কিন্তু সেই যিটো তাৰিখ দিয়ে সেই তাৰিখতে আপোনালোকে এডমিশ্যনটো ল'ব লাগিব। বাকী এইবাৰ SSUHS CEE আণ্ডাৰত 3টা কোৰ্চ একেলগে মাৰ্চ কৰি দিছে। প্ৰথমটো হ'ল BSc Nursing, তাৰপিছত ফাৰ্মাচী, B Pharm, D Pharm, আৰু তাৰপিছত এলাইট এণ্ড হেল্থ কেয়াৰ। তো এইবিলাক কোৰ্চ মাৰ্চ কৰি দিছে। বাকী এতিয়ালৈকে কাউন্সেলিঙৰ কোনো ধৰণৰ নটিচ অহা নাই। তো যেতিয়া নটিচ আহে আমাৰ অসম ফিচাৰৰ ফালৰ পৰা আপোনালোকক আপডেট কৰি দিয়া হ'ব। বাকী এই ভিডিঅ'ত এইখিনিয়ে। কোনোবাই ইণ্টাৰেষ্টেড হ'লে আমাৰ পেড হোৱাটছআপ গ্ৰুপত জইন হৈ ল'ব পাৰিব। তো বাকী এই ভিডিঅ'ত এইখিনিয়ে। ধন্যবাদ।